গুৱাহাটীত IPLৰ দুখনকৈ হাই ভল্টেজ মেচ। পোন্ধৰ মে'ত ৰাজস্থান বনাম পাঞ্জাব, 19 মে'ত ৰাজস্থান বনাম কলকাতা। গুৱাহাটীলৈ অহাৰ সম্ভাৱনা শ্বাহৰুখ খান আৰু প্ৰীতি জিন্টাৰ। ভাৰতত চলি আছে IPLৰ মহাৰণ। 10টা দলৰ মাজত চলি আছে ক্ৰিকেটৰ ৰোমাঞ্চকৰ যুঁজ। প্ৰতিদিনেই IPLত উঠিছে অভিলেখৰ জোৱাৰ। ষ্টেডিয়ামত IPLৰ মেচ চোৱাৰ বাবে প্ৰতিজন দৰ্শকৰ মাজত থাকে সপোন। এই সপোন দিঠক হ'ব অসমবাসীৰ। গুৱাহাটীত 15 মে'ত হ'ব ৰাজস্থান ৰয়েলছ বনাম পাঞ্জাব কিংছৰ মেচ। গুৱাহাটীত হ'বলগীয়া ৰাজস্থান আৰু পাঞ্জাবৰ খেলখন হ'ব ৰোমাঞ্চকৰ। ইতিমধ্যেই খেলখনৰ টিকট প্ৰায় বিক্ৰী হৈছে। IPLৰ দ্বিতীয় স্থানত থকা ঘৰুৱা দল ৰাজস্থান ৰয়েলছ সম্পূৰ্ণ সাজু। নিজৰ বেটিং আৰু বলিঙৰ সুন্দৰ প্ৰদৰ্শনৰ বাবে এইবাৰ দৰ্শকৰ মন জয় কৰিছে দলটোৱে। বিশেষকৈ এইবাৰ উজ্জীৱিত প্ৰদৰ্শনেৰে দৰ্শকৰ মন জয় কৰিছে অসম সন্তান ৰিয়ান পৰাগে। নাহি লাগেগি বাত তব তক কেছে বনেগি নিন্দা হুই পিছলে দো সালো মে ইনহোনে মেহনত কি ইনহোনে জো মুশকিলী টুর্নামেন্ট ভাই T20 কা ইনহোনে 7 অর্ধশতক বনায়ে অর স্ট্রাইক রেট 180 সে উপর কা রানো কা অম্বার লাগা। ঘরুয়া খেলপথৰ খেলিবৰ বাবে সাজু ৰিয়াত পৰাগ। 13 মে'ত গুৱাহাটীত উপস্থিত হ'ব ঘৰুৱা দল ৰাজস্থান। 20 মে'লৈ গুৱাহাটীত থাকিব ৰাজস্থানৰ দলটো। গুৱাহাটী আহি আছোঁ দুখন খেলাৰ কাৰণে। একদম অন্তৰৰ পৰা আশা কৰিছোঁ যে সব আহিব, ষ্টেডিয়াম ফুল থাকিব, আমাক ছাপৰ্ট কৰিব। মোৰ কাৰণে বহুত ডাঙৰ দুখন খেলা, বিকজ সৰুৰ পৰা অসমত ডাঙৰ হোৱা, অসমৰ ৰাইজৰ আগত খেলা, অসমৰ ৰাইজৰ আগত পাৰফৰ্ম কৰা এটা সন্তুষ্টটোৱে বেলেগ। তে আশা কৰিছোঁ সবে আহে, আমাক ছাপৰ্ট কৰে, আৰু আশা কৰিছোঁ আমি আপোনালোকৰ কাৰণে এটা ভাল প্ৰদৰ্শন দিওঁ। কলকাতাৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ খেলখনৰ বাবে দৰ্শকৰ মাজত উৎসাহ দুগুণে বৃদ্ধি। ইতিমধ্যে খেলখনৰ টিকট সম্পূৰ্ণ বিক্ৰী। শনিবাৰে সংবাদমেলযোগে এই ঘোষণা কৰে BCCIৰ যুটীয়া সম্পাদক দেৱজিৎ লন শইকীয়া আৰু ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে। ক'ম যে BCCIৰ ফালৰ পৰা BCCIৰ প্ৰেচিডেণ্ট আহিব, BCCIৰ ছেক্ৰেটাৰী আহিব, আৰু আমি আশা কৰিছোঁ BCCIৰ ট্ৰেজাৰাৰ আশীষ শিল্লৰ আৰু IPL চেয়াৰমেন অৰুণ ধুমালো আহিব। প্ৰীতি জিন্টা আৰু শ্বাহৰুখ খান কথা চলি আছে, তেওঁলোক আহিবলৈ খুব আগ্ৰহ। তেওঁলোক অসম বুলি নহয়, তেওঁলোকে মেচ চাবলৈ আহিব। আৰু মেচতটো লাষ্ট ইয়েৰো প্ৰীতি জিন্টা আহিছিলে, এইবাৰ শ্বাহৰুখে মোৰ লগত পৰহি কথা পাতিছে, কৈছে যে হিজ ট্ৰাইং ইজ বেষ্ট। তেওঁৰ শ্বুটিং এটা চলি আছে, শ্বুটিংটো যদি অলপ এডজাষ্ট কৰিব পাৰে আহিব। প্ৰীতি জিন্টা আৰু শ্বাহৰুখ খান কথা চলি আছে, তেওঁলোক আহিবলৈ খুব আগ্ৰহ। তেওঁলোক অসম বুলি নহয়, তেওঁলোকে মেচ চাবলৈ আহিব। আৰু মেচতটো লাষ্ট ইয়েৰো প্ৰীতি জিন্টা আহিছিলে, এইবাৰ শ্বাহৰুখে মোৰ লগত পৰহি কথা পাতিছে, কৈছে যে হিজ ট্ৰাইং ইজ বেষ্ট। তেওঁৰ শ্বুটিং এটা চলি আছে, শ্বুটিংটো যদি অলপ এডজাষ্ট কৰিব পাৰে আহিব। 4 বছৰ ফেইল কৰিলে তাই, মানে সি 4 বছৰৰ পাছততো একদম ছাকচেছ হ'ল নহয়। এই হাৰ্ড জিতটো আছে গেমত, একো চিন্তা নাই। উই উইল ডেফিনেটলি হোপফুলি ৰিচ দ্য ফাইনেল। বৰ্ষাপাৰা ষ্টেডিয়ামত হ'বলগীয়া IPLৰ মেচ দুখনৰ বাবে অসমত আৰম্ভ হৈছে ক্ৰিকেটৰ উন্মাদনা। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত আছিক হুছেইনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।